অহম আৰক্ষীয়ে মঙ্গলবাৰে বাহনৰ খিৰিকীত কলা টিন্টিঙৰ সলনি কলা নেট ব্যৱহাৰ কৰা লোকসকলক সকিয়নি প্ৰদান কৰিছে। এতিয়াৰে পৰা বাহনৰ খিৰিকীত অস্বচ্ছ কলা নেট ব্যৱহাৰ কৰা লোকসকলক জৰিমনা আৰোপ কৰা হ'ব বুলি সকিয়াই দিছে আৰক্ষীয়ে। অসম আৰক্ষীৰ তৰফৰ পৰা লগতে কোৱা হৈছে যে এই কলা নেটসমূহ ছানস্ক্ৰীনৰ পৰিপূৰক নহয় আৰু ইয়াক ব্যৱহাৰ নকৰিবলৈ আহ্বান জনোৱা হৈছে। ছ'চিয়েল মিডিয়াত অসম আৰক্ষীয়ে কয়, যিয়েই নহওক কলা কলাই দেখা গৈছে যে কিছুমান লোকে বাহনৰ খিৰিকীত ব্লেক টিন্টিঙৰ সলনি ব্লেক নেটৰ ব্যৱহাৰ কৰে। আমি পুনৰ ক'ব বিচাৰোঁ যে বাহনত ব্লেক গ্লাছ অথবা ব্লেক নেটৰ ব্যৱহাৰে আপোনাক জৰিমনা ভৰাব পাৰে। অস্বচ্ছ ব্লেক নেট ছানস্ক্ৰীনৰ পৰিপূৰক নহয়। আজি নতুন দিল্লীত অসমৰ পাঁচটা আদিবাসী সংগঠনে কেন্দ্ৰ আৰু অসম চৰকাৰৰ সৈতে শান্তি চুক্তি স্বাক্ষৰ কৰিব। চৰকাৰী সূত্ৰে প্ৰকাশ কৰা মতে আনলা আদিবাসী কোবৰা মিলিটেণ্ট অৱ আছাম, বিৰচা কামাণ্ডো ফৰ্চ, চাওতাল টাইগাৰ ফৰ্চ আৰু আদিবাসী পিপুলছ আৰ্মীৰ নেতৃবৃন্দই কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ বিষয়াৰ সৈতে চূড়ান্ত চুক্তিত স্বাক্ষৰ কৰিব। এই পৰ্যন্ত শান্তি চুক্তিৰ বিতং চৰ্ত ৰাজহুৱা কৰা নাই যদিও অস্ত্ৰ সম্বৰণৰ লগতে পুনৰ সংস্থাপনৰ বিষয়ে অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছে। আজি বিয়লিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থকাৰ লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহো উপস্থিত থাকিব। তদুপৰি ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ বিষয়াও আজিৰ অনুষ্ঠানত উপস্থিত থকাৰ বাবে ইতিমধ্যে নতুন দিল্লীলৈ ৰাওনা হৈছে। পাঁচটা উগ্ৰপন্থী সংগঠনৰ 1182গৰাকী সদস্য এই চুক্তি স্বাক্ষৰৰ পাছত মূলসূঁতিলৈ উভতি আহিব। অসম অৰুণাচল প্ৰদেশৰ সীমা সমস্যা সমাধানৰ বাবে ঐতিহাসিক নামচাই ঘোষণাপত্ৰ অনুসৰি গঠিত আঞ্চলিক সমিতিৰ অধ্যক্ষ আৰু সংশ্লিষ্ট বিষয়াবৰ্গৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। বৈঠকত দুয়োখন ৰাজ্যৰ আঞ্চলিক সমিতিসমূহে যুটীয়াভাৱে স্পৰ্শকাতৰ সীমান্ত অঞ্চলসমূহ পৰিদৰ্শনৰ সময়ত দৃষ্টিগোচৰ হোৱা ভিন্ন দিশসমূহ তথা ফলাফলসমূহ সন্দৰ্ভত বিতংভাৱে আলোচনা কৰা হয়। আলোচনাত সকলোৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দূৰদৰ্শী নেতৃত্ব তথা শক্তিশালী ৰাজনীতি সদিচ্ছাৰ বাবে দীৰ্ঘদিনীয়া সীমা সমস্যা ফলপ্ৰসূ সমাধান হোৱাৰ লগতে সীমান্তবাসী ৰাইজৰ মাজত স্থায়ী শান্তি বিৰাজ কৰি ভাতৃত্ববোধৰ বান্ধোন সুদৃঢ় হৈ উঠিব বুলি তেওঁ আশা প্ৰকাশ কৰে। বৈঠকত মন্ত্ৰী তথা আঞ্চলিক সমিতিৰ অধ্যক্ষ অশোক সিংঘাল, পীয়ূষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা, সঞ্জয় কিষাণ, সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগৰ আয়ুক্ত সচিব প্ৰমুখ্যে ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ বিষয়া তথা সমিতিৰ সদস্যসকল উপস্থিত থাকে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে 17 ছেপ্টেম্বৰৰ পৰা 3দিনীয়াকৈ ইংলেণ্ড ভ্ৰমণ কৰিব। ৰাষ্ট্ৰপতিগৰাকীয়ে ব্ৰিটেইনৰ সদ্যপ্ৰয়াত ৰাণী কুইন এলিজাবেথ দ্বিতীয়ৰ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হ'বলগীয়া অন্ত্যেষ্টিক্ৰিয়াত অংশ লোৱাৰ বাবে এই ভ্ৰমণ কৰিব। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে যোৱাকালি বিধানসভাত কয় যে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত নীতিগতভাৱে ৰাজ্য চৰকাৰে 215খন হাইস্কুলক উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ উন্নীত কৰিছে। তাৰোপৰি আন 785খন বিদ্যালয়ক উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ উন্নীত কৰাৰ প্ৰাৰম্ভিক প্ৰস্তুতি অব্যাহত ৰাখিছে। মন্ত্ৰীগৰাকীয়ে লগতে বিজ্ঞান শাখা মুকলি কৰাৰ সলনি ওচৰতে থকা মহাবিদ্যালয়ত অধ্যয়ন কৰিব পাৰে নেকি সেই বিষয়টো চালি জাৰি চোৱাৰ প্ৰয়োজন আছে। তেওঁ কয় যে শিক্ষা বিভাগে বিভিন্ন মহাবিদ্যালয়ত বিদ্যালয়ৰ লেখিয়াকৈ কলেজ কমপ্লেক্স স্থাপন কৰাৰো পৰিকল্পনা গ্ৰহণ কৰিছে। পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বিধানসভাত কয় যে ৰাজ্য চৰকাৰে 2016-17 চনৰ পৰা 2021 বিত্তীয় বৰ্ষলৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ উদ্যোগত প্ৰায় 8,82,000টা ঘৰ নিৰ্মাণৰ লক্ষ্য লাভ কৰিছিল। ইয়াৰ ভিতৰত 7,64,000টা পৰিয়ালক পুৰণি স্থায়ী অপেক্ষা তালিকাত অন্তৰ্ভুক্ত কৰাৰ বিপৰীতে 7,41,000 গৃহত বৰ্তমানলৈ অনুমোদন দিয়া হৈছে। বিধানসভাত যোৱাকালি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ কৰ্তন প্ৰস্তাৱৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে স্থায়ী অপেক্ষাৰ তালিকাৰ ভিতৰত থকা গৃহৰ 85%তকৈও অধিক গৃহৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে। তেওঁ কয় যে এই আঁচনিৰ অধীনত গৃহ নিৰ্মাণৰ বাবে 1,30,000 টকাৰ সাহায্য 3টা কিস্তিযোগে প্ৰদান কৰাৰ লগতে এম জি এনৰেগাৰ অধীনত 95 দিনৰ মুঠ 1,655টা হিতাধিকাৰীক শ্ৰমিক মজুৰি হিচাপে দিয়া হয়। তেওঁ কয় যে ৰাজ্যখনত বৰ্তমান সামগ্ৰিকভাৱে প্ৰায় 21 লাখ ঘৰ নিৰ্মাণৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। মন্ত্ৰী শ্ৰীদাসে লগতে উল্লেখ কৰে যে চলিত বিত্তীয় বৰ্ষত এই পৰ্যন্ত 3,519 কোটি টকা ব্যয় কৰা হৈছে।
উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ মন্ত্ৰী বিমল বৰাই যোৱাকালি নতুন দিল্লীত ৰাষ্ট্ৰীয় ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগ খণ্ডৰ অষ্টাদশ বৈঠকত অংশগ্ৰহণ কৰে। এই অনুষ্ঠানত উত্তৰ পূৰ্বাঞ্চলত এই খণ্ডৰ বিকাশৰ লক্ষ্যৰে কেন্দ্ৰীয় ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগ দপ্তৰৰ মন্ত্ৰী নাৰায়ণ ৰাণে এই এটা পৰ্টেল মুকলি কৰে। মন্ত্ৰী শ্ৰী বৰাই এই অনুষ্ঠানত অংশ লোৱাৰ পাছত টুইটাৰযোগে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আত্মনিৰ্ভৰ ভাৰতৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত দেশৰ ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগসমূহে বিস্তৰ নিয়োগৰ সুবিধা সৃষ্টি কৰি সহায় কৰিব। মন্ত্ৰীগৰাকীয়ে কয় যে 2022 বৰ্ষৰ বাজেটত এই খণ্ডৰ ওপৰত বিশেষ গুৰুত্ব দিবলৈ গ্ৰহণ কৰা প্ৰস্তাৱ মৰ্মে কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে অন্যান্য খণ্ডসমূহৰ দৰে এই খণ্ডটো কাগজ পত্ৰৰ কাম শূন্য কৰি তোলাৰ লক্ষ্যৰে উদ্যম আৰু এন চি এছক সমন্বিত কৰিছে। ইয়াৰ ফলত সকলো কাম কাজ অধিক স্বচ্ছ আৰু নিকা হৈ পৰিব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে সদস্যসকলক বিধানসভা পৰিচালনাৰ নীতি অনুসৰি আচৰণ কৰিবলৈ আহ্বান জনাইছে। যোৱাকালি বিধানসভাত কংগ্ৰেছ দলৰ একাংশ সদস্যই প্ৰশ্নোত্তৰ কালত পৰিপূৰক প্ৰশ্ন উত্থাপনৰ বাবে পৰ্যাপ্ত সময় নিদিয়াৰ অভিযোগ তুলি বিধানসভা ত্যাগ কৰে। এই সম্পৰ্কত শ্ৰী দৈমাৰীয়ে কয় যে বিধানসভাৰ বিজনেছ এডভাইজৰী কমিটিৰ সিদ্ধান্ত অনুসৰি প্ৰতিটো প্ৰশ্নৰ বাবে 5 মিনিটকৈ সময় নিৰ্ধাৰণ কৰা হৈছে। প্ৰশ্নোত্তৰ শিতান সম্পূৰ্ণ হোৱাৰ পাছত একাংশ বিধায়কে পইণ্ট অফ অৰ্ডাৰ উত্থাপনৰ চেষ্টা কৰে, যদিও অধ্যক্ষ শ্ৰী দৈমাৰীয়ে নিয়মৰ মাজেৰে এই বিষয়টো উত্থাপন কৰিবলৈ আহ্বান জনায়। ইপিনে নিৰ্দলীয় বিধায়ক অখিল গগৈয়ে পইণ্ট অফ অৰ্ডাৰ উত্থাপন কৰিবলৈ বিচাৰি হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰাৰ বাবে অখিল গগৈক কিছু সময়ৰ বাবে নিলম্বিত কৰে। ভূমি সংৰক্ষণ বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মা বিধানসভাত কয় যে তেওঁৰ বিভাগে ভূমি সংৰক্ষণৰ বাবে প্ৰধানকৈ 9খন আঁচনি ৰূপায়ণ কৰি আছে। ইয়াৰ ভিতৰত ভূমি উন্নয়ন আঁচনি, নদী নিয়ন্ত্ৰণ আঁচনি, ভূমি পুনৰুদ্ধাৰ আঁচনি, বনানীকৰণ আঁচনি আৰু প্ৰকৃতি সংৰক্ষণ আঁচনি অন্যতম। যোৱাকালি বিধানসভাত এটা প্ৰশ্নৰ উত্তৰত শ্ৰী ব্ৰহ্মাই কয় যে ভূমি সংৰক্ষণ বিভাগে নদীৰ দাঁতি কাষৰীয়া অঞ্চল তথা চৰ চাপৰি অঞ্চলৰ বিশেষকৈ খহনীয়া প্ৰতিৰোধ কৰাৰ বাবে নদী নিয়ন্ত্ৰণ আঁচনি ৰূপায়ণ কৰি আহিছে।